আসন হ্রাস পোৱাৰ আশঙ্কাই খেদিছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বক। সঘনাই অনুষ্ঠিত হৈছে বৈঠক। ৰণকৌশল আৰু ৰণনীতিক লৈ ব্যস্ত হৈ পৰিছে বিজেপিৰ নেতৃত্ব। 2024ত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ কাৰণে কঁকালত টঙালী বান্ধিছে গেৰুৱা দল বিজেপিয়ে। নিৰ্বাচনৰ কাৰণে দলটো প্ৰস্তুত হৈছে যদিও নতুনকৈ 16খন লোকসভাৰ আসন তীব্ৰ প্ৰত্যাহ্বানস্বৰূপ হৈ পৰিছে বিজেপিৰ কাৰণে। গেৰুৱা দলটোৰ আভ্যন্তৰীণ সমীক্ষা মতে পূৰ্বতে 144খন লোকসভাৰ আসন প্ৰত্যাহ্বানস্বৰূপ আছিল বিজেপিৰ কাৰণে, কিন্তু পৰিৱৰ্তিত ৰাজনৈতিক পৰিস্থিতিত এতিয়া 160খন লোকসভাৰ আসনত কঠিন হ'ব বিজেপিৰ জয়, কাৰণ ৰাজনৈতিক পথ পৰিৱৰ্তন হৈছে। বৰ্তমান বিহাৰত JDUৰ লগত ভংগ হৈছে বিজেপিৰ মিত্ৰতা। বিহাৰত JDUৰ আছে শক্তিশালী সাংগঠনিক ভেটি, সেয়েহে বিহাৰত JDUৰে মিত্ৰতা ভংগ কৰি এতিয়া আসন হ্ৰাসৰ শংকাত ভুগিছে গেৰুৱা দলটোৱে। ইফালে তেলেংগানাত আছে 17খন লোকসভা আসন। তেলেংগানাৰ 17খন লোকসভাৰ আসনৰ বিজেপিৰ দখলত আছে মাত্ৰ 4খন আসনহে। তেলেংগানাটো এতিয়া আসন হ্ৰাস পোৱা সংখ্যাই শংকিত কৰি তুলিছে বিজেপিক, সেয়েহে এতিয়া তেলেংগানা আৰু বিহাৰক লৈ তৎপৰতা বৃদ্ধি কৰিছে বিজেপিয়ে। 21 আৰু 22 ডিচেম্বৰত বিহাৰৰ বিজেপিৰ নেতৃত্বৰ লগত ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাৰ বৈঠকৰ সম্ভাৱনা। 28-29 ডিচেম্বৰত তেলেংগানাৰ বিজেপিৰ নেতৃত্বৰ লগত ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাৰ বৈঠকৰ সম্ভাৱনা। পাটনা আৰু হায়দৰাবাদত অনুষ্ঠিত হ'বলগীয়া বৈঠকত ভিডিঅ' কনফাৰেন্সত অংশ ল'ব ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই। এনেদৰে এতিয়া বিজেপিৰ সন্মুখত প্ৰত্যাহ্বানস্বৰূপ হৈ পৰিছে 160খনকৈ আসন। আসন হ্ৰাস পোৱাৰ আশংকাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া দলটোৱে সাংগঠনিক তৎপৰতা বৃদ্ধি কৰা পৰিলক্ষিত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।